আপোনালোক সকলোৱে জানেই যে ভকত বৈষ্ণৱসকলে যিটো পত্ৰাধিকাৰসকলে যিটো দুখ ধৰিছিলে বাক্য ছিদ্ৰ বুলি, সেইকাৰণে মই আজি আমাৰ নিজৰ নামঘৰত আমাৰ গাঁৱৰ ৰাইজৰ সন্মুখত সেৱা লৈছোঁ সপৰিয়ালে। আৰু মই এইটো কথা নিশ্চয় মানিব লাগিব যে যোৱা দুটা বছৰত মই বহু বক্তব্য ৰাখিছোঁ আৰু প্ৰায় 30 বছৰ মই ৰাজনৈতিক জীৱনত আছোঁ। ৰাইজে কেতিয়াও মোক এনেকুৱা ভুল ধৰা নাই, ৰাইজে সদায় মনে মনে আছিলে, তাৰমানে ৰাইজে মোক চাই আছে, ৰাইজে মোৰ ভাল কথাবিলাক মৌনভাৱে সমৰ্থন কৰে। আৰু যেতিয়া মই ভুল কৰিছোঁ, মাক বাপেকে যেনেকৈ ল'ৰা ছোৱালীয়ে ভুল কৰিলে শুধৰাই দিবলৈ বিচাৰে, গালি পাৰে, অসন্তোষ কৰে, ৰাইজ মোৰ পিতৃ মাতৃ, গতিকে ৰাইজে যেতিয়া ভুল ধৰিছে মই সেই ভুলৰ ইতিমধ্যে স্বীকাৰ কৰিছোঁ। আৰু সকলোৱে ক'লে যে নামঘৰতো আহি পেলাই সেৱা ল'লে ভাল হয়, আৰু মই নিজেও কৈছিলোঁ আমাৰ গাঁৱৰ মানুহক যে মই আহি আছোঁ, গতিকে মই আহিছোঁ, সেৱা লৈছোঁ। আৰু মোৰ বিশ্বাস যে ৰাইজে এই কথাটো বাদ দিব, বিজেপি RSS লাগি থাকক, এই মুখ্যমন্ত্ৰী লাগি থাকক, কিন্তু ৰাইজে অৰাজনৈতিক বা নামঘৰ সত্ৰ শংকৰ সংঘ বিভিন্ন ধাৰ্মিক ভক্তপ্ৰাণ ৰাইজে এই বিষয়টো যাতে ধৰি নাথাকে, তেওঁলোকৰ মনত যাতে কোনো খুব অসন্তুষ্টি নাথাকে, তাৰ কাৰণে মই ইয়াৰ পৰাই সকলোকে সেৱা লৈছোঁ। অসমৰ বহুতকেইটা নামঘৰ, উল্লেখযোগ্য নামঘৰত আঠখেলীয়াকৈ ধৰি আপোনাৰ প্ৰৱেশ নিষিদ্ধ কৰিছে। নাই, কোনো নামঘৰে মোক প্ৰৱেশ নিষিদ্ধ বুলি কোৱা নাই। আঠখেলীয়া নামঘৰৰ ব্যক্তিজনৰ বাইটটো মই চাইছোঁ, তেখেতে কৈছে যে নামঘৰত সোমাবলৈ হ'লে আগতে গুৰু আসনৰ আগত সেৱা জনাব লাগিব। সেইটোতো আমাৰ অসমীয়া জাতিৰ পৰম্পৰা, আমি যেতিয়া নামঘৰত সোমাম আমি সেৱা জনাই সোমাব লাগিব। আৰু আঠখেলীয়া নামঘৰ মই ইয়াৰ প্ৰথম নহয় নহয়, যেতিয়া ভাৰতজোৰ যাত্ৰা কৰিছিলোঁ তেতিয়া মই আঠখেলীয়া নামঘৰ পাৰ হৈ যোৱা নাই, তাত সেৱা জনাই চাকি বন্তি লৈ গৈছোঁ, আকৌ যাম, তেওঁলোকে যি যি সত্ৰ বাণী দিয়ে সেই সত্ৰমতে হ'ব। সেইটো হয়ে, মই ইয়াত চবকে চবেই জানো, আমি এই নামঘৰ ইয়াত চৰকাৰী অনুদান বৰ বেছি নাই, আমি আমাৰ পৰিয়ালৰ ফালৰ পৰা যথেষ্টখিনি যি পাৰোঁ আমি কৰি থাকোঁ, মেৰামতি ৰিন'ভেশ্যন। এতিয়া এই যোৱা মাহত আমি টাইলছ লগালোঁ, নতুন টিংপাত লগালোঁ, বাট চৰা মোৰ পৰিবাৰে নিজৰ দৰমহা পইচাই বনাইছে। আমি তেতিয়া ৰাইজক কৈ থাকোঁ যে আমি এইখিনি এইকাৰণেই কৰিছোঁ যে এটা স্বাৰ্থ আছে যে ৰাজনীতিৰ পৰা যেতিয়া সন্যাস ল'ম তেতিয়া এই নামঘৰত পাঠক হ'ম, আৰু তেনেকুৱা হেঁপাহ এটা আছে, এইটো মই কৈ থাকোঁ। গোটেই বস্তুটো যিহেতু খুব বেছি পৰিমাণে ৰাজনীতিকৰণ কৰা হ'ল আপোনাৰ কথা, মই কৈয়ে আছোঁ যে বিজেপি RSS আৰু মুখ্যমন্ত্ৰীয়ে যি মন যায় কৰি থাকক, সেইটোলৈ মোৰ অকণোৱে ভূক্ষেপ নাই। মই এই কথাটোত আজি নামঘৰলৈ যে আহিছোঁ, যিহেতু ভকত বৈষ্ণৱে যাতে অন্তত আঘাত নাপায়, সত্ৰাধিকাৰ প্ৰভুসকলে যাতে আঘাত নাপায়, ৰাইজে যাতে আঘাত নাপায়, অসমৰ মুখ্যমন্ত্ৰীয়ে ভালপোৱা কাম কৰিবৰ কাৰণে মই দলৰ সভাপতি হোৱা নাই, আৰু বিজেপি RSSক মই ভাল লগাব নোৱাৰিম, আৰু তেনেকুৱা মোৰ কোনো হাবি আকো নাই। আৰু কেছ যি হৈছে মই ইতিমধ্যে কৈছোঁ যে মই জামিন নলওঁ, মই যদি জেলত থাকিব লাগে মই মানসিকভাৱে সম্পূৰ্ণ প্ৰস্তুত, আৰু মোৰ কিতাপ এখন আধৰুৱা হৈ আছে, মই গৰু গাড়ীৰ পৰা হেলিকপ্টাৰলৈ বুলি এখন কিতাপ লিখি উলিয়াইছোঁ, কিন্তু সেই কিতাপখন প্ৰকাশ হোৱাৰ আগত অন্ততঃ 60-70 দিন সময় মোক লাগে যাতে কিতাপখনত মানে ভালকৈ প্ৰকাশ কৰাৰ আগত চাই দিব পাৰোঁ। নিৰিবিলি সময়খিনি যদি মুখ্যমন্ত্ৰীয়ে সুযোগ দিয়ে তেতিয়া মই গৰু গাড়ীৰ পৰা হেলিকপ্টাৰ বুলি কিতাপখন অসমৰ ৰাইজে পাব, সোনকালে পাব, আৰু যদি সুযোগ জেললৈ যোৱাটো নহয় তেতিয়া কিতাপ দেৰি হ'ব।